CMC Music and Drama YouTube channel ar homuh darkhokok agontuk notun bosoror shubhechha gyapon korisu aru notun bosoror arambhonite moi apunalokok kisuman kotha kobole bisarisu heya hoise apunaloke jane je amar YouTube channel to etimoddhe tinita borkho otikrom koribo ei December hekhor haptahot aru notun bosor January pora amar chaturtho borkhot phori dibo আজি তিনিটা বছৰে আপোনালোকৰ মৰম চেনে আৰু উঠা আমি বহুত পালোঁ আৰু আপোনালোকৰ মৰম চেনে উঠাত আমি ইতিমধ্যে ইউটিউব চেনেলটো চলাই আছোঁ আৰু এই তিনিটা বছৰত আপোনালোকে জানে যে আমি বিভিন্ন ধৰণৰ অনুষ্ঠান ইতিমধ্যে প্ৰচাৰ কৰিলোঁ বিশেষকৈ আমি ড্ৰামা প্ৰচাৰ কৰিলোঁ গান প্ৰচাৰ কৰিলোঁ লগতে বিভিন্ন ধৰণৰ ইণ্টাৰভিউ আৰু বহু বাৰ্তাভাৱ অনুষ্ঠান এই অনুষ্ঠানসমূহ চাই বিভিন্নজনে আমাক ইতিবাচক মতামত আৰু সঁহাৰি দিছে আৰু আপোনালোকেও বহুত অভূতপূৰ্ব আমাক সঁহাৰি দিছে যাৰ কাৰণে আমি সদায় আপোনালোকৰ ওচৰত চিৰকৃতজ্ঞ হৈ ৰম আপোনালোকৰ মৰম চেনে উৎসাহত আমি নতুন বছৰত আৰু নতুন নতুন অনুষ্ঠান লৈ আপোনালোকৰ মাজলৈ আগবাঢ়ি যাবলৈ আমি চেষ্টা কৰিম এই চেগতে মই আপোনালোকক এটা কথা সুধিব বিচাৰিছোঁ যে আপোনালোকে আমাৰ অনুষ্ঠানসমূহ আগন্তুক নতুন বৰ্ষৰ পৰা কেনেকুৱা ধৰণৰ হোৱাটো বিচাৰে বা আমাৰ ইউটিউব চেনেলৰ জৰিয়তে কেনেকুৱা ধৰণৰ অনুষ্ঠান প্ৰচাৰ হোৱাটো বিচাৰে এই বিষয়ে আপোনালোকে আমাক কমেণ্ট কৰি জনাব লগতে আপোনালোকে ভিডিঅ' ৰূপতো আমালৈ পঠিয়াব পাৰে যদি আপোনালোকৰ মতামতসমূহ গ্ৰহণযোগ্য হয় তেতিয়াহ'লে আমি আমাৰ চেনেলযোগে প্ৰচাৰ কৰিম লগতে আপোনালোকৰ মতামতসমূহৰ সঠিক উত্তৰ আমি দিবলৈ চেষ্টা কৰিম এইখিনিতে আৰু এটা কথা আপোনালোকক ক'ব বিচাৰিছোঁ যদি আপোনালোকে নতুন বছৰৰ শুভেচ্ছামূলক বাৰ্তা যদি আমাৰ ইউটিউব চেনেলযোগে প্ৰচাৰ কৰিব বিচাৰে তেতিয়াহ'লে অতি সোনকালে আমাৰ সৈতে যোগাযোগ কৰিব তেতিয়া আমি নতুন বছৰত আপোনালোকৰ প্ৰতিষ্ঠানসমূহৰ নাম সহকাৰে আমি এই শুভেচ্ছামূলক বাৰ্তাসমূহ প্ৰচাৰ কৰিবলৈ চেষ্টা কৰিম আজিৰ ভিডিঅ'টো এইখিনিয়েই আছিল আৰু আগন্তুক দিনত নতুন নতুন সুন্দৰ সুন্দৰ অনুষ্ঠান লৈ অহাৰ প্ৰতিশ্ৰুতিৰে মই আজিৰ ভিডিঅ'টো এইখিনিতে সামৰিব বিচাৰিছোঁ লগতে আমাৰ দৰ্শকসকলক এটা অনুৰোধ কৰিব খুজিছোঁ আমাৰ অনুষ্ঠানসমূহ চাই যদি আপোনালোকে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব কাৰণ আপোনালোকে ছাবস্ক্ৰাইব কৰিলেহে আমাৰ অনুষ্ঠানসমূহ প্ৰচাৰ কৰাত যথেষ্টখিনি সুবিধা হয় এইখিনিতে সকলোলৈ পুনৰবাৰ নতুন বছৰৰ প্ৰীতি শুভেচ্ছা জ্ঞাপন কৰি আমি আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ লগতে আজিৰ ভিডিঅ'টো চাই যদি ভাল লাগিছে তেতিয়াহ'লে কমচে কম আপোনালোকে আমাৰ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব ধন্যবাদ